নমস্কাৰ, অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু বহুত দিন শ্বুটিং কৰা নাই, আজি বিশেষ অফিচিয়েল ছঙে হয়, কিন্তু তাই অকলে ওলাব। ছোৱালীজনী মানে যিগৰাকী শিশুশিল্পীয়ে গাইছে তাই অকলে ওলাব, সেইকাৰণে ভিডিঅ'টো পটককৈ মাৰি থোৱা হ'ল আমাৰ ওচৰৰে। আৰু গানটো কেনেকুৱা পায় আপোনালোকে জনাব। চ' আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। নিজৰ স্কুটিখন অলপমান বেয়া কণ্ডিশ্যনত আছে, বেয়া হৈ আছে। চ' বৰ্তাহঁতৰ স্কুটিখন লৈ লৈছোঁ আৰু এক্টিভা, তাৰপিছত এতিয়া ষ্টাৰ্ট দিওঁ আৰু যাওঁ। ওচৰতে বেছি দূৰ নহয়। এইখন মোৰ গাঁও, দেখাই আছোঁ, এদিন ভালদৰে দেখাম। ভাইটিটাক লৈ যাওঁ, পোৱালিটাক, চৰে ইও ভিডিঅ' চিডিঅ'ৰ লগত জড়িত, চ' লৈ যাওঁ ইয়াকে। আহ এতিয়া এইটো আমাৰ ফ'ৰ লেন বনিব, টু লেন হৈছে এতিয়ালৈকে। তাৰপিছত এইখন আমাৰ ঔগুৰি বজাৰ পিছফালে লিখিছে, আৰু এইখন ঔগুৰি ৰাজহুৱা খেলপথাৰ। তাৰপিছত এইফালে আছে আমাৰ ডাকঘৰ, পোষ্ট অফিচ, এইফালে আছে কি বুলি কয় এইটো চাব চেণ্টাৰ, চাব চেণ্টাৰ উপস্বাস্থ্য কেন্দ্ৰ। আৰু ইয়াতে সেই চাব চেণ্টাৰতে মোৰ মা আশাকৰ্মী কৰে, আৰু আশাকৰ্মী কৰে আৰু। তাৰপিছত বহু বছৰ হৈ গ'ল, কমেও 15 বছৰ মই সৰু হৈ থকা, 15-20 বছৰ হৈ গ'ল আশাকৰ্মী কৰি থকা। তাৰপিছত আমাৰ ডাকঘৰৰ কামবোৰ ইয়াতে হয়, ডাকঘৰটো আছে আৰু। আৰু গাঁওখন যিহেতু মই দেখাই আছোঁ অলপ অলপকৈ, চ' কিছুমান বস্তু আৰু দেখাম, নামঘৰটো এদিন দেখাম, নামঘৰো ধুনীয়া। চ' বাকী আৰু দেখাই থাকিম আপোনালোকে ভিডিঅ'টো চাই থাকক। আজি অলপমান বিহাইণ্ড দ্য চিন, এটা ভিডিঅ'ৰ বিহাইণ্ড দ্য চিন বনিব, চ' আপোনালোকে চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। শ্বুটিং চলি আছে, অলপমান নুমাৰিলা, এইটো একেটাতে কৰিম, পানী ঢালিলা, এইডোখৰ মহিব বেছিকৈ, একদম গুৰিটো নুমাৰিবা, ইমান মহিলা, অঁ মোহাৰিলা, মোহাৰাৰ পিছত হাতখন ধুলা, হাতখন ধোৱাৰ পিছত একদম সেয়া কাইলৈকে এটাতে যাম। গোটেইটো একেটা যাম দেই, বেলেগ এটা লোকেশ্যন আমাৰ গাঁৱৰ ওচৰতে, কিন্তু এইটুকুৰা মানে কি হয়, মাটিটুকুৰা সমান সমান দেখিছে চাগে, ফিল্ড নিচিনা দেখিছে, কিন্তু সোমাই যায় বোকা পানী, বনখিনি পূৰা ইমান সিমান সোমাই যায় মানে। এইটো লোকেশ্যন অকণমান লওঁ, পিছত ভিতৰত দেখিব কেনেকুৱা হৈছে। চ' আহি আছে এইফালে মানুহ, অঁ সোমাই যায় পূৰা, আহি আছে, লওঁ ইয়াতে চাব আপোনালোকে। অলপমান আপোনালোকক দেখাব চেষ্টা কৰিছোঁ, কেনেকুৱা পায় জনাব। তিনিআলি এইফালে যায়, ডিব্ৰুগড় এইফালে যায়, শিৱসাগৰ চিনি পোৱা সকলক কোৱা নাই বাৰু, বাকী পুলিচে ডিউটি দি আছে, অকণমান জুম কৰিছোঁ।
তেওঁলোকে বুজাটো ডিউটি দি আছে, বুজা বিহু একো ৰক্ষা নাই তেওঁলোকৰ, ডিউটি দি আছে। বাকী আমি মৰাণ পালোহি। ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু শ্বুটিং হৈ গ'ল, এইটো অফিচিয়েল ছং হয়, আৰু ছংটো এনেকৈ আৰু আগতে এটা মই ব্লগ দি থৈছোঁ। এইটো বৰ বিশেষ ডাঙৰ শ্বুটিং নহয়, শ্বুটিঙে হয় তথাপি মানে কি বহু বাজেটৰ নহয় আৰু টীমটো ডাঙৰ নহয়, সেইটো কাৰণে ডাঙৰ নহয় বুলি কৈছোঁ। তাৰপিছত এতিয়া আৰু লাহেকৈ অকণ পূজা চাওঁগৈ, যিহেতু আজি পূজাৰ শেষ দিন, কাইলৈ কি বুলি কয় দশেৰা, ছ' অকণ চাওঁ। তাৰপিছত আপোনালোকক অকণমান ক্লিপ দুটামান দেখাই দিওঁ। বাকীতো পূজা দেখালৈ মৰাণৰ এটা ভিডিঅ' কৰি থৈছোঁ, ত' আপলোড কেতিয়া দিম এইটো আগত দিম নহ'লে এইটো পিছত দিম। সকলোকে চোৱাৰ বাবে ধন্যবাদ। আৰু যদিহে নতুন হয় তেনেহ'লে ছাবস্ক্রাইব কৰিব, বেলেগ দবাই থৈ দিব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব। ধন্যবাদ।